Lakhimpur Khodo Home Antojila Doba Protejogita. Lakhimpur Taji Upostit Holhi, a Homer Bibino Prator, Gon Gon Doba Kilo Hokol. Lakhimpur Jila Kriya Hunter of the Goton of Sitokora, Edoba Protiskita, Onko Krohon Kore, Onur Tono, or Onur Totero, Protiski Hokole. Edoba Protiskita Kolot, Hapal Potter, Hot Dekua, Kiro, Hokolok, and Nirvasita Kora Hobo, Rastio Pojalo. আমার বিভিন্ন আন্তৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ খেলুৱৈসকল ভাল উন্নতমানৰ প্ৰদৰ্শন দেখাইছে পদকম দবা সংস্থাৰ তৰফৰ পালৰ পৰা কেৱল মাত্ৰ মই এটাই কথা কম দবা খেল কেৱল মাত্ৰ চেম্পিয়ন হবলৈ বা আপোনালোকে খেল হিচাপে নলৈ দবাৰ লগত জড়িত হৈ থকা প্ৰতিজন ব্যক্তি দেখৰ এজন ভাল নাগৰিক হ'ব বুলি মই আশাবাদী আজি যে সকল খেলুৱৈ একচুৱালি এখন সিলেকচন টুৰ্ণামেণ্ট আমাৰ আজি ইয়াৰ পৰা যে সকল খেলুৱৈ আমি আমাৰ চাৰিজনকে সিলেকচন পাব দুজন বয়েজ দুজন গার্লছ তেওঁলোকে নেচনেল পৰ্যায়ৰ ৰাষ্ট্ৰীয় পৰ্যায়লৈকে তেওঁলোকে অসমক প্ৰতিনিধিত্ব কৰিব আৰু তেওঁলোকৰ এডভান্স কোচিংৰ কাৰণে আমি বন্দোবস্ত কৰিম লক্ষীমপুৰ বালিকা মহাবিদ্যালয়ত অনুষ্ঠিত হোৱা এই দবা খেলত উপস্থিত থাকে বিধায়ক মানৱ ডেকা আৰু সাংসদ প্ৰদান বৰুৱাৰ লগতে বহু গণ্যমান্য ব্যক্তি Every game is mind game, but it is more mind game. Bidhayakor mote oti hikri Lakhimpur needs to pujire arambo koribo আগতে লক্ষীমপুৰত এনেকুৱা কম্পিটিশন হৈছে লক্ষীমপুৰত এটা চেস খেলাৰ খুব সুন্দৰ পৰিবেশ আছে মই আগতে যোৱাবা আহোতে মটা চিন্তা চৰ্চা কৰিছিল যে কিবা এটা চেস এছোসিয়েচনৰ কাৰণে কৰি দিব লাগিব সেকাৰণে আপোনালোকে দেখিব টিম ফিল্ডৰ যত আমাৰ টেনিছ কোৰ্ট আছে তাৰ কিনাৰত এটা বিল্ডিং বনাই থকা হৈছে তাত সেকেন্ড ফ্লৰটো প্ৰায় 2000 স্কোৱাৰ ফিট এয়াৰ কণ্ডিশ্যন কৰি স্মাৰ্ট চেস বোৰ্ড লগাই আমি সেইটো চেস এছোসিয়েচনক দিম তাৰ মিডল ফ্লৰটো আমি কেফেটেৰিয়া কৰিম আৰু তলত আপনার স্কোয়াশ কোর্ট করি আর যাতে ডেডিকেটেডলি এটা মানে ওয়ার্ল্ড ক্লাস ফেসিলিটি পায় সেসর ট্রেনিং লব পারে সেই ব্যবস্থা আমি করছো ব্যক্তিগত পর্যায়ে আর মই আশা করছো তার দ্বারা লাভান্বিত হব যেটো বস্তু অসমৰ কোনো জিলাত নাই কলো মই আপনার অসমে লক্ষীমপুরে অসমৰ ভিতৰত প্ৰথম জিলা হব যত আমি ডেডিকেটেড সেস এসোসিয়েচনক 2000 স্কোয়ার ফিটৰ এটা একাডেমি খুলিবলৈ জায়গা দিছো এয়ার কন্ডিশন নিউলি কনস্ট্রাক্টেড বিল্ডিং আৰু তাতে এখন পেৰেণ্টছ সকল যাতে ছাত্র ছাত্রী সকল বা শিক্ষক সকলে চেছ খেল থাকে যাতে বিজয় থাকে এখন কেফেটেরিয়া ব্যৱস্থা কৰি দিছো 2000 স্কোয়ার ফিট ব্যুরো রিপোর্ট লক্ষীমপুৰ টুডে